একচুয়ালি এইটো এটা ৰুটিন এক্সামিনেশ্যন হয় আমাৰ ডিপাৰ্টমেণ্টেল এলিফেণ্টখিনি। চ' আমাৰ কাজিৰঙা নেশ্যনেল পাৰ্কৰ আমি ফৰেষ্ট ভেটেনেৰি অফিচৰ তৰফৰ পৰা লগতে ডি এফৰ সহযোগত এইখিনি কৰা হৈছে। আৰু প্ৰত্যেক আমি 3-4 মাহৰ মূৰে মূৰে এতিয়াৰ পৰা এইখিনি ৰুটিন টেষ্টখিনি কৰিম আমি বিভাগীয় হাতীৰ। প্ৰায় আমাৰ 50-55টামান হাতী আছে পাৰ্কত। ত' অলৰেডি আমাৰ এতিয়ালৈকে কহৰা, অগৰাতলি আৰু আজি বাগৰি 3টা ৰেঞ্জত আমি সম্পন্ন কৰিছোঁ হেল্থ চেকআপ। লগতে আমাৰ বিভিন্ন পৰীক্ষা নিৰীক্ষাও চলিছে আৰু বিভিন্ন অসুবিধাসমূহৰ কাৰণে আমি ট্ৰিটমেণ্টসমূহ আগবঢ়াইছোঁ, দৰৱ আগবঢ়াইছোঁ হাতীসকলৰ কাৰণে। চ' বাকী এতিয়া আমাৰ আছে আৰু বুঢ়াপাহাৰ ৰেঞ্জটো আছে। চ' সেই কাইলৈ আমি বুঢ়াপাহাৰ ৰেঞ্জত কৰি পেলাই আমি গোটেই প্ৰচেছটো কমপ্লিট কৰিম। আমি এইটো ৰেগুলাৰ চেকআপত কৰি আছোঁ। ঠাণ্ডাৰ অহাৰ আগে আগে আমি এটা মানে পূৰা ঠাণ্ডা পৰাৰ আগে আগে এটা কেম্প কৰোঁ। গোটেই ৰেঞ্জতে কৰি আছোঁ। অগৰাতলিত কৰিলোঁ, কহৰাত কৰিলোঁ, এতিয়া বাগৰিত কৰিছোঁ। আমি মেইনলি ফিজিকেল এক্সামিনেশ্যন কৰা হাতীকেইটা, তাৰ ওপৰত ডিপেণ্ড কৰি সিহঁতৰ হেল্থ ষ্টেটাছটো যেতিয়া আমি পাই যাওঁ তেতিয়া সেই হিচাপত আমি সিহঁতক মেডিকেশ্যনকেইটা দিওঁ। এতিয়া ইয়াতে আমি 15টা কৰিলোঁ, এনেকুৱা ইয়াত আমি 22টা হাতী কৰিলোঁ কহৰাত, আৰু 12টামান হাতী আমি অগ্ৰাতলত কৰিলোঁ। ডিজিজ সেনেকুৱা পোৱা নাই। ৰেগুলাৰ চেকআপ হয়, হেল্থ চেকআপ ৰেগুলাৰলি আমি এটা থ্ৰ' হেল্থ চেকআপ কৰোঁ। গোটেইকেইটা হালদি এভাৰেজ হেল্থত আছে, ভালেই আছে মোটামুটি। পেৰাচাইট পোৱা যায়, পেৰাচাইটৰ হিচাপত মেডিচিন মিলে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভাগীয় সকলো হাতীকে কৰা হ'ব? গোটেই হাতীকে কৰা হ'ব। আজি আমাৰ 14টা হাতী মানে পোৱালি মিলাই 14টা হাতী আমাৰ পৰীক্ষা কৰা হ'ল, আৰু এটা বুঢ়াপাহাৰ ভিতৰত আছে। আমি তাৰ স্কুল টেষ্ট কৰিবলৈ আমি CWRCলৈ পঠিয়াই দিম পিছত। হয় হয়, প্ৰতি বছৰে কৰা হয় এইটো। এইটো পেলুৰ দৰৱ, বিশেষকৈ পেলুৰ প্ৰব্লেমটোহে আছে, বেলেগ প্ৰব্লেম নাই সিহঁতৰ। হয়, আৰু বাকী ভিটামিনছ দিয়া হৈছে। গোটেইখিনিকে গোটেই ভিটামিনছ দিয়া হৈছে, আৰু বাকী পোৱালিখিনিক আমাৰ আপোনাৰ ডিঅমিঙৰ কাৰণে টেবলেট দিয়া হৈছে। হাতী আমাৰ বেলেগ নাই, আমি জাষ্ট মানে অকল আমাৰ নিজৰ ডিপাৰ্টমেণ্টেল অকল যিটো মানে পেট্ৰলিং।